Hello friends, welcome to my channel. Deha-mon samaru pratham e asak now journey pratham. Aru aji pathar majhe aji now goy aji mohal dekham dhuniya moh hal sabole aisu. Ta pension kusai labo laibo neki. Yat lage bala kusai labo su pani khini khisi jom. He now chak pani khisibo laibo etia. Eta pani khisa porbo arambho hobo. Aru mur logot ase aji amar dhanmani ase. Tar bisot e phele mohor malik te moy. I plus আমাৰ মিষ্টা ওয়াল আৰু মহালো সেয়া পাতি বহুত ভাল হৈছে ন এতি আৰু আপোনালোকে ভিডিওটো ধুনিয়াকে চাই থাকক পথাৰ ভ্ৰমণ কৰি মাজে আৰু ইয়া নাও চলা মানুহজন এইজন না সিনিয়ে পাইছে বাৰু তে মহাল কিমান দূৰত আছে হ্যাঁ নাও উট মিষ্টা ওয়াইল আর এফালে আছে আমার ধনমণি নাই টুলুং বুলুং কই আছে সাবি দে ভালকে পানি খাবি সাবি এই জানা নাও পানি মানে ডুবু ডুবু কই আছে মানু হল চারিজন নাওখন মানে অবস্থা একেবে বেয়া আ এফালে মহে মহ দেখছে না ইয়া জাকে জাকে মহ এই হেল পালে হইবা এফালে লৈ লাগা জুম কই দেখাছো রাইজকে আছে মহ জাক আছে পথাৰ পৰিবেশটো কেনেকুৱা লাগিছে চেনেলটো যদি নতুন চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু যিমান পাৰে ভিডিওটো শেয়াৰ কৰি দিব আছাক মহ মালিকজনে আমাৰ কাৰণে কিমান কষ্ট কৰিছে নাও ঠেলিবলগীয়া হৈছে যাত্ৰা শেষ হ'ল আৰু এতিয়া পেডেল সফৰ আৰু প্ৰথম এনেকুৱা মানে সফৰ কৰিছোঁ ৰাইজৰ বাবে আৰু ৰাইজক মহাল দেখাম বুলি আজি আছাক পুৰা দলনি ফালি মহালৰ ওচৰলৈ গৈ আছোঁ ফাইনেলি বহুত কষ্টৰ মূৰত মহালৰ ওচৰ পাইছোঁ আহি মানে আমাৰ টীমটো পুৰা ভাগৰা হৈ গৈছে দুখনকে নাও চেঞ্জ কৰি আকৌ খোজকাঢ়িব লগা হৈছে আৰু মহাল আহিছে বহুত ধুনীয়া এটা জেগাত আৰু এখন বিল চাওক কিমান ডাঙৰ বিল ইটাকলিত বহুত ডাঙৰ এখন বিল আছে মোৰ আশা মানে ঠাইটো বহুত ধুনীয়া ঘাঁহৰ অভাৱ নাই ঘাঁহে ঘাঁহ হৈ আছেও আৰু আজি মহাল চাবলৈ চাওক কেনেকুৱা মানে ভয়ানক জেগা পাৰ কৰিব লগা হৈছে চাওক কেনেকুৱা খুৰুং খুৰুঙৰ মাজে মাজে মহাল চাবলৈ আহিছোঁ আমাৰ খলিলদা মহাল চেহাপাতি বহুত ধুনীয়া হৈ আছে ফাইনেলি আজি ধুম গ'ল আৰু মহালৰ ওচৰত হে মালিক আছে মেইন মালিকজনে আছে বাৰু পথাৰত কেইটা বজালৈ থাকে নটা বজাৰ পিছত আৰু নাথাকে আৰু ঠাইটো চাওক কি ধুনীয়া গছৰ তলত ঠাইটো বৰ ধুনীয়া হৈছে দেই মোৰ আশা ঠাইটো এইটো চাওঁতে ঘাঁহৰ অভাৱে নাই ঘাঁহে ঘাঁহ হৈ আছে ন এদিন ফুৰাইছিলোঁ নহয় জেগাটোৰ নাম ইটাকলি ইটাকলি পাৰ হৈ আহিছোঁ থম গ'লে আৰু মহালৰ ওচৰত আহি ভাল লাগিল বাৰু পানী ফালি আহিছোঁ যদি কষ্টটো অনুভৱ হোৱা নাই মহাল দেখি তে মহাল অলপ উঠাই দিয়ক ভাগৰা হৈ গৈছে মহ ঠাইটো বৰ ধুনীয়া ঠাই পাইছে নহয় মহালে খুব ভাল পাইছে তে চাওক জাজৰি একে চবতকৈ ডাঙৰ মহাল অঁ এবাৰ বোলে নতুন ফিল হৈছে ন ফিল্ডখনৰ নামটো কি আছিলে ফিল্ডখনৰ নামটো কি আছিল দলংঘাট পৰিব ন প্ৰথম হ'ব চাগে ইয়াত মহযুঁজ প্ৰথম ইয়াতে মহযুঁজ হ'ব বাৰু নতুন এখন ফিল্ড ৰাইজে বাছনি কৰিছে ভাল লাগিছে বাৰু দুই তাৰিখে পাগালিটো মহযুঁজ আছে ফাৰ্ষ্ট দিছে মহৰ পোৱালি আৰু ছেকেণ্ড দিছে গৰু পোৱালি দুটা ভাল পুৰস্কাৰ দিছে আপোনালোকে ডাঙৰ ডাঙৰ মহ আছে যদি জাজৰি দলং ঘাটলৈ মহ লৈ আহিব ধুনীয়া পুৰস্কাৰ ভাল দিছে বাৰু ভাল পুৰস্কাৰ আছে মহাল যদি আগৰ মালিকে দেখে বা মহাল চিনি নোপোৱা কৰি ৰাখিছে মহাল চাওক কেনেকুৱা হৈ আছে চেহেৰা মানে যথেষ্ট আহিছে আৰু এইজন মালিকে যথেষ্ট কষ্ট কৰিছে মহৰ লগত এনিটাইম লাগিয়ে থাকে আৰু দুমাহ আছে
মহৰ মাতটো দিব আৰু মহালৰ ছাউনিটো আৰু বা ভয়ানক ৰূপটো আজি চাওক আপোনালোকে এই মৰু ঘৰে মইটো লগাই দিম নেকি ভা কিংজু চাওক না কি হাতিয়ার এইজো হাতিয়ার আগত ভালকে জুজু বুলি কলে যিকোনো মহে মানে পানি খাই থাকিব ডুবে ডুবে পানি খাব আমাৰতো লুকটো কিন্তু আকসারে চাই বহুত ভাল লাগে বহুত মৰম লগা মহাল অহাবছৰ ৰাইজে খেল চাব খেল চাই ভাল পাব ধুনীয়া এহাল মহ জাজৰি দলং ঘাটত ইয়াৰ খিংযোৰ কম নহয় দেচোন বৌ মেপাত সিও বহুত ভয়ানক হৈ আছে মহকেইটা কিন্তু বহুত ঠাণ্ডা দেই সেইটো কাৰণে ভাল লাগে দলনি পথাৰৰ মাজত বহুত ভাল লাগিছে আজি ইমান ঠাণ্ডা মহ চাওকচোন ইমান ডাঙৰ মহ এটা ওচৰত এনেকৈ থকাটো বা আচৰিত কথা দেই কিমান ঠাণ্ডা এতিয়া গাড়ী মৰা চিনটো নাইকিয়া হৈ গৈছে ন বহুত নাইকিয়া হৈ গ'ল প্ৰথম যেতিয়া মই আছে এইটো চিন বা গাড়ী মৰা এতিয়া মহাল মানে কিমান আৰামত ৰাখিছে কিমান মৰমত ৰাখিছে মহাল দেখিছেনে এই মহটো চেম একেবাৰে এই বাবুলাল খোৱা কোলা মহটো নিচিনাই লাগে হা চেম হয়নে শিং একে চেম কিন্তু যোৰা ধুনীয়া হ'ব দেই অহা বছৰ এই দুইটাৰ লগত চেম শিং কিন্তু এইজনে মালিক যাদৰী দলং ঘাটৰ এয়া খলিলদা মহালয় ওচৰত খলিলদাই কিন্তু এইবাৰ ভাল মহ এহাল লৈছে বাৰু ৰাইজক খেল দেখাম বুলিয়ে বহুত কষ্ট কৰি আছে এতিয়া মহাল ইয়াতে থাকে ন আগৰ লোকেশ্যনটো মানে পূৰা চেঞ্জ হৈ গ'ল এতিয়া লোকেশ্যনটো চাওক কিমান ধুনীয়া এটা লোকেশ্যন আজি তুমি ৰাইজক কি শুভেচ্ছা কি দিবা আহি থকা বছৰটোলৈ নতুন বছৰটোলৈ শুভেচ্ছা দিয়া ৰাইজক ইমান ধুনীয়া এহাল মহ ৰাখি আছা বাপেক পুতেকে পথাৰৰ মাজত ইমান কষ্ট কৰি আছে ৰাইজৰ বাবে চেহেৰা চাওকচোন কিয়াবা লুটুমা উঠি গৈছে ইমান ধুনীয়া চেহেৰা কৰি ৰাখিছে মহাল বেক চাইডৰ পৰা পূৰা লুটুমা উঠি গৈছে বহুত ধুনীয়া হৈছে অঁ কেনেকুৱা গাঁত হৈ আছিল আৰু মহালৰ মানে মিলটো বহুত ধুনীয়া মিল দেই এই মহালৰ মিলটো দেখি বহুত ভাল লাগিছে এইহাল বুলি নহয় বহুত কেইহাল মই দেখিছোঁ বাৰু বহুত ধুনীয়া মিল মানে বাবুলাল খুৰা সেই মহালো ধুনীয়া মিল মহে যিমান পাগল কৰিব সিমান ভাল পাওঁ মহে পাগল কৰিলে ফূৰ্তি লাগে আকৌ সেইটোৱে ফূৰ্তি লাগে ফূৰ্তি লাগে এই তেজ ওলাই আছে যে নাকৰ পৰা যোগে দাহে খাইছে ন এতিয়া অহা বছৰ আমি পূৰা আশাবাদী খলিলদাৰ মহালে ৰাইজক ভাল খেল দেখাব ৰাইজে বহুত আশাবাদী এহাল মহৰ যুঁজ চাম বুলি এতিয়া বৰ্তমান কি পথাৰতে আৰু বেলেগ কিবা মাকৈ চাকৈ খুৱাই আছে নেকি খালি দলে এতিয়া খুৱাই দিব লাগে নে এনে ঘাঁহ আগত দিলে খায় নিজে খায় ন ঘৰত খুৱাব লাগে ন ৰাতিপুৱা কেইটা বাজিত আহে চাৰিটা বাজিতে আহে এতিয়া আপুনি কিবা খোৱাব কৰিলে নে কি কৰিলে ভাত লৈ আহিছিলে ইমান ফাৰ্ষ্ট টাইম ভাত বনাই দিয়ে চাগে মহৰ লগত কিমান মহ পুহিলে গোৱালৰ স্বাস্থ্য পেলাব লাগিব তেতিয়া মহ বনিব যদি গোৱালৰ যদি স্বাস্থ্য ঠিক থাকে তেতিয়া মহ বনাব নোৱাৰে এনেকুৱা গোৱাল বা এনেকুৱা মালিক এজন পাবলৈ মানে ভাগ্যৱান কৈছে মহৰ লগত কিমান কষ্ট কৰি আছে এতিয়া পুৱা 4 বজাতে মহাল লৈ আহে পথাৰৰ মাজত ৰাতি 7টা বাজিত এতিয়া দিনটো মহৰ লগত কষ্ট কৰিছে কিহৰ বাবে ৰাইজৰ বাবে এতিয়া ৰাইজক অহা বছৰ জানো ভাল এখন খেল দেখাব পাৰে তাৰ বাবে ইমান কষ্ট কৰি আছে এতিয়া বহুত ভাল লাগিল
গোয়ালে যদি মানে চেহা তুলিবলে যায় তেতিয়া মহ চেহা নুঠে এইটো ধৰমানৰ কথা মই কওঁ এই মানুহ চেহা পেলাব লাগিব তেতিয়া মহ চেহা ধৰিব সেইটো যদি মানুহটো খোৱাৰ পিছত ধান্দাই থাকে তেতিয়া মহ চেহা নুঠে আৰু এজন মহৰ মালিকজনক ভালকৈ চাই লওক এতিয়া মৰিগাঁও ডিষ্ট্ৰিক্টত পুৰা ফেমাছ সেই মহালৰ লগতে ফেমাছ হৈছে ভাল লাগিছে ইমান ধুনীয়া এহাল মহ আপুনি লৈছে ভাল লাগিছে মিষ্টাৰ ৱাইল কেনেকুৱা লাগিছে মহালৰ ওচৰত আহি আগতে এনেকৈ নাৱত উঠিছিলি নে চফৰ আগত বহুত আগত উঠিছিলি আজি চফৰটো বহুত ভাল লাগিছে বহুত ধুনীয়া এটা চফৰ এইবোৰ স্মৃতি আমাৰ ৰৈ যাব নাৱত আহি মই চাব আহিছিলোঁ জাজৰি দলং ঘাটত হা আৰু প্ৰকাণ্ড এহাল ধুম গলীয়া মই চাবলৈ ৰাইজে ভাল পোৱা মই এহাল আগতে আছিল হাৰিয়াবৰী দুলাল বৰদলৈ মহাল আৰু দুলাল বৰদলৈ এতিয়া খুৰাই যদি মহাল দেখে বা কিমান ভাল পাব বা চেহেৰাবাৰী কিমান ধুনীয়া আছে তাত আগতে গাড়ী মাৰি মহালৰ অৱস্থা বহুত বেয়া এতিয়াতো যদি কেতিয়াবা ভিডিঅ'টো চাই বা মহাল ইমান ধুনীয়া কৰি ৰাখিছে তে আপোনাক ধন্যবাদ দিব কেনেকুৱা মহ আছিল আমি নিজে দেখিছোঁ এই হাল মই হাৰ্ডি ওলোৱা মই এই মহাল বনাই পেলাইছে তে কিমান কষ্ট কৰিছে মহৰ লগত বহুত ঠাণ্ডা ন মহাল একোতো অসুবিধা নকৰে ন মানুহ আচ্ছা কিমান জ্ঞানী মহালো কিন্তু সেইটো বহুত ভাল লাগিছে মিল দেখি ইমান ডাঙৰ বিলৰ মাজত আজি মহাল লগ পালোঁ বাৰু বহুত ভাল লাগিল বাৰু আৰু ঠিক আছে আপোনাক পাই বহুত ভাল লাগিল মহালৰ শিং চাওক না শিঙৰ গাড়ী কেনেকুৱা ভয়ানক চাওক না এপাত এপাত কি মস্ত মস্ত শিং বা শিংযো কিন্তু বহুত মানিবলগীয়া শিং দেই ভাল লাগিল বাৰু আজি আপোনাক যে লগ পালোঁ এইফালে চাই দিয়ক ৰাইজক শুভেচ্ছা দি দিয়ক নতুন বছৰলৈ নতুন মই হাল আপোনাৰ হাতত মই নতুনকৈ মই লৈছোঁ এতিয়া অহা বছৰ এই বছৰ এতিয়া ৰাইজক খেল দুখম বুলি ৰাখি আছোঁ মই মহাল এতিয়া ভগৱানে কি কয় যদি বচাই থাকে দুখম নিশ্চয় আপুনি ভালে থাকক সদায় এইটোৱে কামনা কৰক আৰু ৰাইজে আশীৰ্বাদ দিব মানুহজন যেন সুস্থ হৈ থাকে মহৰ লগত যেন অহা বছৰ আমি লগ পাওঁ ভাল লাগিছে আপোনাৰ মহাল চাব আহিলে মানে ভালে লাগে আপুনি যে মহৰ লগত ইমান কষ্ট কৰি আছে ৰাতি দিনৰ ভিতৰত ঘৰ নাপায় ঘৰ নাপায় নাপায় ৰাতি আহিব লাগিব তেতিয়া লগ পাব আৰু এজন আছে এজন বম ভয়ানক মহৰ শিঙৰ আগত বহি আছো ঠিক আছে বল বল আজি লৈ এৰিছো দুটা ধুম গলে আৰু মহকে এৰিছো আৰু ৰাইজকো এৰিছো তেন্তে বাই বাই আকৌ নতুন ভিডিঅ'ৰ লগত আপোনালোকক সবকে লগ পাম।